नमस्कार आज आन एटा भिडिओ लै आइछो हे भिडिओटो डीएलएड एडमिशन सम्पर्के डीएलएड प्राइवेट इन्स्टिट्यूशन बिलाकर एडमिशन लोवार जी निकी आज सिलेक्शन लिस्ट पब्लिश होइछे हे बिषये मय कब ओलाइछो तार आगते मय बीएडर एडमिशनर जी फलाफल माने मेरिट लिस्ट पब्लिश करार कथाटो এই সপ্তাহত ৰিজাল্ট আউট হ'ব বুলি ভাবিছিলোঁ কিন্তু ৰিজাল্ট আউট নহ'লে ইয়াৰ বিভিন্ন কাৰণ থাকিব পাৰে টেকনিকেল ৰিজন থাকিব পাৰে যে ৰিজাল্ট সম্পৰ্কে যে বিএ বিএসসি বিকম গ্ৰেজুয়েচনৰ ৰিজাল্ট অলৰেডি পাব্লিছ হৈছে আৰু বিভিন্ন ছেমিষ্টাৰৰ বেক এবিলাক ৰিজাল্ট পাব্লিছ প্ৰায় হৈছে ৰিজাল্টটো দিব লাগিছিলে টেকনিকেল ৰিজন তেনেকুৱা দেখা নাযায় কিন্তু নেচাৰেল ৰিজনো থাকিব পাৰে আপোনালোকে গম পাইছে অলৰেডি গুৱাহাটী ইউনিভাৰ্চিটিত কোভিড 19 তাত কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে গতিকে শুনিব পৰা মতে উচ্চপদস্থ বিষয়াও ইনফেক্ট হৈছে তেনেকুৱা ধৰণৰ কিবা ৰিজন থাকিব পাৰে আশা কৰোঁ সোনকালে দিব ৰিজাল্টটো দিবই লাগিব ৰিজাল্ট নিদিলে কেনেকৈ হ'ব পৰীক্ষা এণ্ট্ৰেঞ্চ হৈ গ'ল কলেজবিলাক ৰৈ আছে এডমিশ্যন হ'ব বুলি পেলাই গতিকে এডমিশ্যনটো হ'ব আহিব ৰিজাল্ট অহা সপ্তাহত আশা কৰিছোঁ ইউনিভাৰ্চিটিয়ে যাতে সোনকালে কৰে কামবিলাক আপোনালোকেও কেণ্ডিডেটসকলে অকণমান ধৈৰ্য ধৰিব লাগিব ৰিজাল্টটো আৰু কি ঘপককৈ দি দিব আপুনি গমেই নাপাব ঘপককৈ দি দিব ৰিজাল্ট আজি দি দিলে আৰু কালিৰ পৰা আহি গ'ল দৌৰা দৌৰি এপ্লিকেশ্যন কৰিব লাগিব কলেজত গৈ গৈ তাৰপিছত এডমিশ্যন তিনি চাৰিদিন এসপ্তাহৰ ভিতৰত ফিনিছ হৈ যাবগৈ গতিকে আপোনালোকে অকণমান ধৈৰ্য ধৰক এতিয়া আহোঁ ডি এল এড এডমিশ্যন সম্পৰ্কে ডি এল এডত এডমিশ্যন কফ্ট টি ই আইবিলাকত অলৰেডি হৈ গ'ল আৰু আজি 18 ডিচেম্বৰ তাৰিখে যিসকলৰ প্ৰাইভেট কাউন্সেলিং প্ৰাইভেট টি ই আইবিলাকৰ এডমিশ্যনৰ কাৰণে কাউন্সেলিং হৈছিলে 13, 14, 15 ডিচেম্বৰ তাৰিখে সেইসকলৰ কাৰণে ছিলেকশ্যন লিষ্ট আজি পাব্লিছ হ'ল সকলোৱে চাইছে সেই ছিলেকশ্যন লিষ্ট মতেদি আপোনালোকৰ য'ত যেনেকৈ ছিট পাইছে যিখন ইনষ্টিটিউশ্যনত ছিট হৈছে সেই ইনষ্টিটিউশ্যনত 21, 22 আৰু 23 তাৰিখৰ ভিতৰত এডমিশ্যন ল'ব লাগিব আৰু লগত কি কিনিব লাগিব সেইখিনি কথা লিখা আছে ধুনীয়াকৈ আপোনালোকে এছ চি আৰ টি যিটো ৱেবছাইট সেই ৱেবছাইটত যাব যোৱাৰ পিছত মই মোবাইলত দেখুৱাই দিছোঁ আপোনালোকে ইয়াতে চাৰ্চ পৰ্টেলত কি কৰিব এছ চি ই আৰ টি আছাম এছ চি ই আৰ টি আছাম ডট কো ডট ইন এছ চি আৰ টি আছাম ডট কো ডট ইনত আপুনি গৈ পেলাই ইয়াতে প্ৰেছ কৰি দিব গো বুটনত প্ৰেছ কৰি দিব তাৰপিছত আপুনি এছ চি আৰ টিৰ ৱেবছাইটটো দেখা পাব তাৰপিছত আপুনি তললৈ স্ক্ৰল কৰিব ইয়াতে ন'টিফিকেশ্যন যিটো দিয়া আছে সেইটো ছেকেণ্ড লিষ্টৰ পাব্লিকেশ্যনৰ যিটো ন'টিফিকেশ্যন 17, 18 তাৰিখ সেইটো দিয়া আছে 21, 20 গোটেইখিনি ন'টিফিকেশ্যন আগৰ ন'টিফিকেশ্যন এইটো দিয়া আছে আপুনি ইয়াতে জাষ্ট দেখিব তলত লিষ্ট অফ ছিলেক্টেড কেণ্ডিডেটছ ফৰ প্ৰাইভেট টি ই আইজ ফৰ এডমিশ্যন এইটোলৈকে যাব যোৱাৰ পিছত এইখন আপোনালোকে দেখা পাইছে ইয়াতে আছে কি ইনষ্ট্ৰাকশ্যনছবিলাক ইয়াতে লিখা আছে ইয়াতে ইনষ্ট্ৰাকশ্যন কি লিখা আছে জেনেৰেল ইনষ্ট্ৰাকশ্যনছ ফৰ কেণ্ডিডেটছ ছিলেক্টেড ফৰ এডমিশ্যন ইন টু টু ইয়েৰ ডি এল এড কোৰ্চ 2021-23 ইয়াতে ইনষ্ট্ৰাকশ্যনছ কি দি আছে এডমিশ্যনছ অফ ছিলেক্টেড কেণ্ডিডেটছ ফৰ প্ৰাইভেট ই ই আইজ উইল বি হেল্ড অন 21, 22, and 23 ডিচেম্বৰ 2021 ইন ৰেচপেক্টিভ এলটেড টি আইজ মানে 21, 22, আৰু 23 তাৰিখত 21, 22, আৰু 23 তাৰিখত ছিলেকশ্যন লিষ্ট অনুযায়ী য'ত যাক যেনেকৈ য'ত এলট কৰিছিলে সেই এলট কৰা জেগাত এডমিশ্যনৰ কাৰণে ন'টিফিকেশ্যন এখন দিছে ছিলেক্টেড কেণ্ডিডেটছ উইল হেভ টু প্ৰডিউচ ভেৰিফিকেশ্যন অল ৰেলিভেণ্ট ডকুমেণ্টছ ছিলেক্টেড কেণ্ডিডেটবিলাকে এডমিশ্যন ল'ব যেতিয়া যাব তেতিয়া এইবিলাক ডকুমেণ্টছ অৰিজিনেল ডকুমেণ্টছবিলাক লৈ যাব লাগিব কি কি এডমিট কাৰ্ড অফ প্ৰি এণ্ট্ৰি টেষ্ট মাৰ্কশ্বীট এণ্ড চাৰ্টিফিকেট অফ হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট নাইবা
or its equivalent exam, higher secondary equivalent, senior secondary kunbai jodi belag CBSE ba belag board or pass kora telukor SS level or mark sheet or certificate nibolaibo, admit card or certificate of SSLC matric or SSLC jikon certificate heikon naiba admit card for proof of age proof or karone he certificate on nibolaibo, admit card neba certificate nile hoi jabo. Certificate of PWD candidates. PWD candidates bilake tenukor PWD certificate loi jabo lagibo jodi ha teo if selected from the respective quota of reservation. Jodi apni PWD selection reservation quota jodi selection hoise tete hole PWD certificate hon original copy to loi jabo lagibo. Documents of proof that he or she is belong she is youth of Assam. Ahomor bahindar Praman Potto, the PRC, Permanent Resident Certificate, Ohomor, Hekon Lojavolevo, Caste Certificate, Jodiapani Caste Bilongore, Caste Certificate on Original Lojavo, our Egutikini was to admission of Homer, Apuni Institution, and Admission Committee of Submit Kurubolevo, our logot, Gute documents, Ejimankini documents, Kutikini, Atapa Xeroscopy with your signature. Xeroscopy Kuri, sign Kuribo, document to sign Kuribo. Attest kora mane nijor signature to kori dibo kora pisot logote ekhon passport size latest passport size photograph ekhon ek copy ba dui copy apni sei xerox copy tu logote gathi dibo gathi bolai tat submit koribo laibo ekhini hol first point next asile ki ask for money receipt apuna admission jetia lobo tate payment dibo fees dibo fees diar pisot money receipt tu lobo dise jiman khini paisa dia sei khiman khini apuni money receipt lobo dise. Candidates who fails to submit original relevant documents will not be admitted. Jodi ei relevant documents bita ei jikita documents or kotha kole sei documents kita jodi candidate submit koribo noare tetia hole teor admission hoitu cancel hobo admission teo no hobo. Selected candidates seeking admission will have to submit an undertaking to the principals of the concerned TEIs at the time of admission in court fee paper of rupees 10 dohto দহটকীয়া এখন দলিন এই দলিনত আপোনালোকে এই তলত লিখা থাকে আই ডু হিয়ারবাই ডিক্লেয়ার এই যিখিনি বস্তু এই কথাখিনি লিখা থকাখিনি দলিনখনত লিখিব লাগিব দহটকা কোর্ট ফি টকা এখন পেপার কোন দহটকীয়া দলিন বলে কম আমি সেইখনত এই গুটেখিনি কথা টাইপ কৰি ফলাই আপোনাৰ সিগনেচার ফুল নেম ডেট এন্ড এড্রেস এই গুটেখিনি লিখি এখন আন্ডারটেকিং এই আন্ডারটেকিংখনো গাঠি দিব লাগিব যিখিনি জেরক্স কপি দিব তার লগত এই আন্ডারটেকিংটো গাঠি দিব এই ইমানখিনি ডকুমেন্টস আছে এই ডকুমেন্টসখিনি আপোনালোকে লৈ যাব অরিজিনালখিনি লগত এটা জেরক্স কপি উইথ ফটোগ্রাফস আৰু এখন আন্ডারটেকিং দহটকীয়া দলিনত লিখা এখন আন্ডারটেকিং আন্ডারটেকিংখন আপুনি নোটারাইজ কৰিব পাৰে নকৰিব পাৰে কৰাটো ভাল কৰি ফলাই লৈ যাব 21 তাৰিখে আছে 20 তাৰিখটো সোমবাৰ সোমবাৰে আপোনালোকে সময় পাব এইখিনিতে এটা কথা কওঁ প্ৰাইভেট ইনষ্টিটিউচন বুলি আপোনালোকে ভয় নাখাব Private institution or government institution or mazot eku difference nai. Matro eta difference hetu hoise fees. Government institution bilakok sarkare dormoha diye teacher bilakok. Kintu private institution bilakot sarkare dormoha ni diye. Hekarone fees to olop beshi hoy. Teacher bilakor salary fees-or pora hoy. Hekarone fees to beshi hoy. Baki syllabus exam gutei bilak SCERT e kore syllabus govtot je syllabus Private to K syllabus Aru Purika Govtot Chihon question paper devo, private to K question paper devo. Ekotato Yodike, it kuno difference naikotato of Nolke, Monotakibo, or Jokola sit the pale. Teluke, Pabibo lagate, Apuni master Nokurilo, teacher, Dialet Kunekore, teacher of Borkarne, teacher no Apuni official robo, official of Borkarne, you got our junkoro, official co higher official. APC try korok naiba ap nijoke study korok jodi okol higher secondary pass kori ase apni graduation korok graduation jodi hoy ase master degree korok master degree hoy ase jodi computer diploma korok computer jodi diploma ase library science diploma korok bibhinno dhoronor open university ase bibhinno college ate ase thain jabonoke open university apnake degree to upgrade korok jibane degree lobo kimane bhal apnar nijor karone bhal aru knowledge knowledge jiman gain koribo kiman hini
ভাল আপুনি গভ চাকরি যে পাবই সেইটো কথা নহয় আজিকালি প্রাইভেট চাকরি বহুত আছে প্রাইভেট চাকরির কারণে আপনার বিএড ডিএলএড এইবিল নালাগে আর গভ চাকরি পাবর কারণে বিএড ডিএলএড করার পিছতো আপনি গভ চাকরি পাবই তার কি নিশ্চয়তা আছে সেইটোতো নিশ্চয়তা নাই আর এইটো নক যে নাপাব পাব আপনার চেষ্টা করলে ট্রাই ট্রাই এগেইন চেষ্টার অসাধ্য একো নাই গতি চেষ্টা যিকোনো জটিল নহোক আপনাদের নিজকে নিয়োজিত করব এই বছরটো যদি সিট নেপালে তেতিয়াহলে আগন্তুক বছর আপুনি নিজকে প্রস্তুত করে তোল সিট লবর কারণে গতি এইখিনিয়ে কল আৰু ভিডিওটো ভাল লাগিছে যদি লাইক এটা করে দিব শেয়ার করব সাবস্ক্রাইব করা নাই যদি চ্যানেলটো সাবস্ক্রাইব করে দিব শেষলৈ চাই থাকার কারণে বহুত বহুত ধন্যবাদ।